হয় বন্ধুসকল আপোনালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগম জনালোঁ আজি ভিডিঅ'টোত আলোচনা কৰিম বন্ধুসকল অৰুণোদয় থ্ৰী পইণ্ট জিৰ' কোনে কোনে লাভ কৰিব কি কি চৰ্ত থাকিব লাগিব আৰু কি কি চৰ্ত থাকিব লাগিব কি কি থাকিলে আপোনালোকে লাভ কৰিব অৰুণোদয় থ্ৰী পইণ্ট জিৰ' আৰু কি কি নাথাকিব লাগিব কিকেইটা নাথাকিলে আপোনালোকে লাভ কৰিব আজি ভিডিঅ'টোত সেইটোকে আলোচনা কৰিম ভিডিঅ'টো স্কিপ নকৰিব বন্ধুসকল সেইসকলকে চাই থাকিব তেতিয়াহে সকলোখিনি কথা বুজিব পাৰিব ইয়াত দেখিছে আপোনালোকৰ অৰুণোদয় থ্ৰী পইণ্ট জিৰ' ইয়াত দিয়া হৈছে কিছুমান চৰ্ত সেইসমূহ চৰ্ত থাকিলে আপোনালোকে অৰুণোদয় লাভ কৰিব বা অৰুণোদয়ৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু কিছুমান চৰ্ত আছে সেইখিনি যদি আপোনালোকৰ আছে তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব দেখিছে আপোনালোকে অৰুণোদয় থ্ৰী পইণ্ট জিৰ' প্ৰতিখন ৰেচন কাৰ্ডৰ বিপৰীতে অৰুণোদয় সুবিধা ৰেচন কাৰ্ডখন প্ৰথমতেতো থাকিবই লাগিব সেইটো জানেই যি ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়েহে লাভ কৰিব ঊনদৈ বা এপ্লাই কৰিব পাৰিব যিসকলৰ ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড নথকাসকলে এপ্লাই কৰিব নোৱাৰিব অন্তৰ্ভুক্তি স্বৰ্তক চাওক কোনসকলে এপ্লাই কৰিব পাৰিব প্ৰথমতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব পাৰ্মানেণ্ট অসমৰ হ'ব লাগিব অসমৰ স্থায়ী বাসিন্দাহে এপ্লাই কৰিব পাৰিব বৈধ আধাৰযুক্ত ৰেচন কাৰ্ডৰ অধিকাৰী আপোনালোকৰ ৰেচন কাৰ্ডখন থাকিব লাগিব লগতে আধাৰ লিংক হৈ থাকিব লাগিব এটা পৰিয়ালৰ পৰা প্ৰাপ্তবয়স্ক মহিলা ওঠৰ প্লাছ বছৰ ওঠৰতকৈ বেছি বছৰ হ'ব লাগিব এটা পৰিয়ালৰ পৰা প্ৰাপ্তবয়স্ক মহিলাৰ কথা কৈছে যিগৰাকী মহিলা এপ্লাই কৰিব সেইগৰাকীৰ ওঠৰ বছৰতকৈ বেছি হ'ব লাগিব বয়সটো বিধৱা অবিবাহিত মহিলা পঞ্চল্লিছ প্লাছ বিবাহ বিচ্ছেদিত অকলশৰীয়া তৃতীয় লিংগৰ ব্যক্তি দেখিছে আপোনালোকে কোনে কোনে লাভ কৰিব বিধৱাই লাভ কৰিব অবিবাহিত মহিলা যিসকল বিয়া হোৱা নাই বা বিধৱা পঞ্চল্লিছ বছৰ হ'ব লাগিব পঞ্চল্লিছ বছৰতকৈ বেছি হ'ব লাগিব বিবাহ বিচ্ছেদিত অৰ্থাৎ ডাইভ যদি হৈছে কোনোবা তেওঁ পাব অকলশৰীয়া যদি কোনোবা হয় তেওঁ লাভ কৰিব তৃতীয় লংগৰ ব্যক্তিয়েও লাভ কৰিব আপোনালোকে নিশ্চয় গম পাইছে লিংগ নিৰ্বিশেষে দিব্যাংগজন ব্যক্তি তেওঁ লাভ কৰিব বৃদ্ধ বা দুৰ্বল মহিলায়ো লাভ কৰিব বৃদ্ধ মহিলা বা দুৰ্বল মহিলাই লাভ কৰিব উপাৰ্জনকাৰী অংগসহত বা বৃদ্ধ হোৱা পৰিয়ালৰ মহিলা ষাঠি বছৰতকৈও অধিক হ'লে লাভ কৰিব উপাৰ্জনকাৰী উপাৰ্জনকাৰী অংগ ক্ষয়ত বা বৃদ্ধ হোৱা পৰিয়ালৰ মহিলা যিসকলে উপাৰ্জন কৰিব নোৱাৰে বৃদ্ধ মহিলা হয় ষাঠি বছৰতকৈ অধিকল বয়স সেইসকলেও লাভ কৰিব এইচ আই ভি ঠেলাচেমীয়া হেমফিলা চেৰিবেল পালচি কুষ্ঠ ৰোগ বা অতিজম থকা মহিলায়ো লাভ কৰিব এনেকুৱা ধৰণৰ যদি বেমাৰ আছে কোনোবা মহিলা সেই মহিলায়ো লাভ কৰিব সৰুণোদয় থ্ৰী পইণ্ট জিৰ' আঁচনি আশ্ৰয়হীন নিশ্চয় বা ভিক্ষাৰে জীৱন নিৰ্বাহ কৰা মহিলা যদি কোনোবাই খুজি মাগি চলি আছে সেইসকল মহিলায়ো লাভ কৰিব অন্তোদয়া অন্ন যোজনাৰ মহিলা হিতাধিকাৰী অন্তোদয়া যদি আঁচনি লাভ কৰি আছে মহিলাসকলে তেন্তে সেই মহিলায়ো লাভ কৰিব গতিকে গম পালে বন্ধুসকল কি চৰ্ত থাকিব লাগিব কোনসকলে লাভ কৰিব এতিয়া চাওক বন্ধুসকল কি নাথাকিব লাগিব আপোনালোকে মানে কি নাথাকিব লাগিব কি নাথাকিলে আপোনালোকে পাব সেইকেইটা বস্তু যদি আপোনাৰ ওচৰত আছে তেন্তে আপুনি লাভ কৰিব নোৱাৰিব কি কি থাকিব নালাগিব চাওক অযোগ্য বিবেচিত হোৱাৰ চৰ্ত যদি এইকেইটা চৰ্তৰ ভিতৰত আপোনালোক পৰে তেন্তে আপোনালোক অযোগ্য হ'ব কোনো আঁচনিৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব সাংসদ বিধায়ক মুখ্য কাৰ্যবাহী সদস্য কাৰ্যবাহী সদস্য বা তেওঁলোকৰ প্ৰাক্তন সমকক্ষসকলৰ পৰিয়াল যদি আপোনালোকৰ পৰিয়ালত কোনোবা পলিটিক্স কৰা মানুহ আছে তেন্তে আপোনালোকে নোৱাৰিব পলিটিক্স ৰিলেটেড যদি মানুহ আছে বা সাংসদ বিধায়ক মুখ্য কাৰ্যবাহী যিয়ে হওক আপোনালোকে এপ্লাই কৰিব নোৱাৰিব পঞ্চায়ত নগৰীয়া স্থানীয় নিকায় আৰু স্বাহিত শীত পৰিষদৰ সদস্যসকলে এপ্লাই কৰিব নোৱাৰিব চিকিৎসক অভিযন্তা আৰ্কিটেক্ট চাৰ্টাৰ্ড একাউণ্টেণ্ট উকিল বেংকাৰ শিক্ষক চৰকাৰী কৰ্মচাৰী বা পেঞ্চনাৰ যদি আপোনালোকে কোনোবাই পেঞ্চনো লাভ কৰি আছে তেন্তে আপোনালোকৰ উৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব যদি চৰকাৰী কৰ্মচাৰী হয় তেন্তে নোৱাৰিব চৰকাৰী কৰ্মচাৰীসকলেও এপ্লাই কৰিব নোৱাৰিব অৰুণোদয় আঁচনিৰ কাৰণে বেংকত চাকৰি কৰাই হওক বা শিক্ষকেই হওক উকিলেই হওক এনেকুৱা ধৰণৰ যিকোনো চৰকাৰী চাকৰি কৰা মানুহে এপ্লাই কৰিব নোৱাৰিব অৰুণোদয় আঁচনিৰ কাৰণে চৰকাৰী ঠিকাদাৰ ৰিয়েল ইষ্টেট বিল্ডাৰ উদ্যোগপতি বাণিজ্য অনুজ্ঞাপত্ৰধাৰী ব্যৱসায়ী আৰু আয়কৰ ডাটা এইসকলেও এপ্লাই কৰিব নোৱাৰিব অৰুণোদয় আঁচনিৰ কাৰণে মটৰ চালিত চাৰিচকীয়া বাহন থকা পৰিয়াল যদি আপোনালোকৰ ঘৰত এখন গাড়ী আছে তেন্তে এপ্লাই কৰিব নোৱাৰিব অৰুণোদয় আঁচনিৰ কাৰণে যদি দুচকীয়া বাহন আছে বাইক বা স্কুটি আছে তেতিয়া এপ্লাই কৰিব পাৰিব যদি চাৰিচকীয়া গাড়ী আছে তেন্তে এপ্লাই কৰিব নোৱাৰে অপ্ৰান্তীয় ভূমি ধৰকে নোৱাৰিব অৰুণোদয় প্লাছৰ দৰে একেই ধৰণৰ নগদ আঁচনিৰ হিতাধিকাৰী যদি আপোনালোকে অৰুণোদয় প্লাছৰ নিচিনা অন্য এনেকুৱা আঁচনি পাই আছে আঁচনি লাভ কৰি আছে তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত সামগ্ৰিক ঘৰুৱা উপাৰ্জনৰ সীমা অতিক্ৰম কৰা পৰিয়াল ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন অৰ্থাৎ আপোনালোকৰ যিখন ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডখনতো থাকিবই লাগিব ৰেচন কাৰ্ড থাকিলে আপোনালোকে পাৰিব ৰেচন কাৰ্ডখন আপোনালোকে নিশ্চয় লাভ কৰিছে আৰু যদি পৰিয়ালটো উপাৰ্জন বেছি হয় চৰকাৰী যিটো নিয়ম আছে তাতকৈ যদি বেছি হয় যি বেছি হ'লে পইচাটো বা আইটো বেছি হ'লে ৰেচন কাৰ্ডখন নিদিয়ে যদি সেই আয়টো বেছি হয় উপাৰ্জনটো বেছি হয় চৰকাৰী নিয়মতকৈ তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব ধৰক এক লাখ বিছ হাজাৰমান যদি আপোনালোকৰ বছৰি আয় হয় তেতিয়াহে এপ্লাই কৰিব পাৰিব তাতকৈ যদি এক বা ডেৰ লাখতকৈ যদি বেছি হয় আপোনালোকৰ ইনকম এনুৱেল যিটো ইনকম থাকে বছৰ ইনকাম তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব অৰুণোদয় আঁচনিৰ কাৰণে গতিকে গম পালে কি কি চৰ্ত থাকিব লাগিব কি কি চৰ্ত নাথাকিব লাগিব কি কি চৰ্ত থাকিলে আপোনালোক যোগ্য হ'ব কি কি চৰ্ত থাকিলেও যোগ্য হ'ব গতিকে আপোনালোকে নিশ্চয় গম পালে গতিকে ভিডিঅ'টো ইমানেই আছিলে বন্ধুসকল আপোনালোকে নিশ্চয় গম পালে কি কি চৰ্ত থাকিব লাগিব কি কি চৰ্ত নাথাকিব লাগিব আৰু অৰুণোদয় আঁচনিৰ থ্ৰী পইণ্ট জিৰ'ৰ এপ্লাই হৈ গৈছে অলৰেডি আপোনালোকে ফৰ্ম ক'ত পাব কেনেকৈ এপ্লাই কৰিব অনলাইন হ'বনে অফলাইন হ'ব মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'ৰ জৰিয়তে তাৰ কাৰণে খালী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰতিদিনে আমাৰ চেনেলৰ জৰিয়তে দি থকা হয় তাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰি দিব ধন্যবাদ